আসলতে জোয়ার উঠিছে এই জোয়ার তীব্রতর হয়ে গই থাকিব কেদিনমানৰ পিছত কংগ্রেস কৰিবলৈ মানুহ না থাকিব আজি মই যেটো উপলব্ধি কৰিছো এই 400 মূল মূল ব্যক্তি সমর্থক নহয় এই মহামৰা সমষ্টি 400 মূল মূল ব্যক্তি কংগ্রেস দল ত্যাগ কৰি বিজেপি লৈ আহার পাছত মহামৰাত আৰু কেজন কংগ্রেসি থাকিব এটো অলপ চিন্তা কৰিবলগীয়া বিষয় ইয়ার আগতো অলপ আগতে আমার ডিমৌ সমষ্টিত প্রায় 60-65 জন খুব ভাল ভাল কংগ্রেসের নেতা কর্মী আমি যোগদান করাইছো বিজেপিত যাকালিও মরিয়নীত করাইছো যোরহাটত করাইছো আপনাদের কেছে জোয়ার উঠিছে এই জোয়ারত কংগ্রেস হয়তো ভগবানক খাটিছো যে কংগ্রেসক শেষ হয়ে যাব বলে মই নকও কিন্তু কংগ্রেসের অবস্থা বেয়া হয়ে যাব কংগ্রেসের অবস্থা বেয়া হয়ে যাব তেওঁলোকে করা অপশাসনের কারণে রাইজক করা অন্যায় কারণে মানুষ পাহরা নাই সুতা কম্বল মানুষক দিয়ে কেন অন্যায় করেছিল আঁঠুয়া দিয়ে অন্যায় করেছিল মানুহৰ কাম নকৰিছিল এই অন্যায়ৰ কথা পাহৰা নাই গতিকে আজি যিকেইজনে এতিয়াও কষ্ট কৰি মই কিয় কৈছোঁ কষ্ট কৰি আজি বিজেপিৰ চৰকাৰ অসমত অহা 7.5-8 বছৰ হ'ল দিল্লীত অহা 10 বছৰ হ'ল তাৰ পাছতো যিসকলে কষ্ট কৰি দলটো ধৰি ৰাখিছিল এতিয়া সেই ব্যক্তিসকলৰ দলটো কৰিবলৈ অনিহা কাৰণ কাৰো ওপৰত দলটোৰ নেতৃবৃন্দৰ ওপৰত তেওঁলোকৰ বিশ্বাস নাই গতিকে যিসকল ব্যক্তি আহিছে তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ উষ্ম আদৰণি জনাইছোঁ আৰু ব্যক্তি আমাৰ দললৈকে আহিব আৰু কংগ্ৰেছ দল নিখগতীয়া হৈ পৰিব আপোনালোকে দেখি যে বাগিচাত কিমান মানুহ মুৰাতৰ লিষ্টখন আছেই 70 জনৰ পৰা কোনো মানুহ পোৱা নাই আপোনালোকৰ ক'ৰবাত মিডিয়া ক্ৰিকেট খেলি আছিলে মিডিয়াৰ মানুহে ক্ৰিকেট খেলি আছিল নিমন্ত্ৰণ নিদিয়াকৈ নিজে তাতে গুচি গৈছে হয়নে নহয় কওক এখন বজাৰত গৈ বজাৰ কৰি থকা অৱস্থাত বজাৰ চলি থকা অৱস্থাত কংগ্ৰেছৰ কেণ্ডিডেটগৰাকীয়ে তাত নামি ভোট বিচাৰিব লগা হৈছে তাৰমানে তেওঁলোকৰ নিৰ্দিষ্ট মিটিং নাছিলে এটা চাৰ্চত গৈছিলে তাতে গৈ চাৰ্চত কালি যোৱা কালি দেওবাৰ সকলোৱে লগ হৈ তাতে গৈ ভোট ভিক্ষা কৰিছে কাৰণ নিৰ্দিষ্ট কোনো মিটিং নাছিলে কালি য'ত য'ত আহিছিল অকল 40-50 জন মেক্সিমাম 80 জন মানুহ আছিলে ই প্ৰমাণ কৰে বাগানতো কংগ্ৰেছ শূন্য গাঁৱতো কংগ্ৰেছ শূন্য আৰু অসমত আমি 13টা সমষ্টিত বিজেপিয়ে জিকিম বা বিজেপিৰ মিত্ৰশক্তিয়ে জিকিম 400তকৈ ওপৰত বিজেপিয়ে আৰু মিত্ৰশক্তিয়ে ভাৰতবৰ্ষত জিকিব নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মাৰ হাত ৰাইজে শক্তিশালী কৰিব।